সদৌ অসম গোৰ্খা ছাত্ৰ সন্তাৰ আহ্বানত আজিৰে পৰা চৌবিছ পঁচিছ ছাব্বিছ আৰু সাতাইছ চাৰিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে সদৌ অসম গোৰ্খা ছাত্ৰ সন্তাৰ অধিৱেশন লগতে উত্তৰ পূৰ্বাঞ্চল গোৰ্খা মহোৎসৱ দুই সম্পন্ন হৈ গৈ আছে আজি প্ৰথম দিনৰ কাৰ্যসূচী ইতিমধ্যে সম্পন্ন প্ৰায় হৈ গৈছে বিভিন্ন আমাৰ আধাশিলাবোৰ বিশেষকৈ আমাৰ বিপণী গৃহ আমাৰ অনুষ্ঠানবোৰ বা দুৱাৰমুকলি অনুষ্ঠানৰ পৰা অন্যান্য অনুষ্ঠানবোৰ হৈ গৈ আছে আৰু আজি বিশেষকৈ আমাৰ জনগোষ্ঠীয় যিখিনি জাতিটোৰ ভিতৰত আচলতে গোৰ্খা মহাজাতিৰ ভিতৰত যেনেধৰণে তামাংসকল আছে লিম্বু ৰায় মগজ খচসকল আছে প্ৰতিটো জাতি নিজৰ ভাষা বেলেগ নিজৰ সংস্কৃতি বেলেগ নিজৰ লিপিও বেলেগ সংস্কৃতি নৃত্যও বেলেগ তেওঁলোকৰ সাজ পোছাকো বেলেগ তো আটাইবোৰে মিলি আচলতে গোৰ্খা জনগোষ্ঠী বুলি আজি অসম তথা ভাৰতবৰ্ষত নিজকে চিনাকি কৰি দি আজি ভাৰতবৰ্ষৰ বিভিন্ন স্থানত গোৰ্খাসকলে বসবাস কৰি আহিছে আৰু এই জনগোষ্ঠীটোৰ ভিতৰত যিখিনি লিপি বা সংস্কৃতিমূলক নৃত্য আৰু খোৱা বোৱাৰ যিখিনি ব্যৱস্থা সেইখিনি আচলতে খানাপাৰা খেল এই খেলপথাৰত আমি ডিছপ্লে আকাৰে প্ৰতিটো জাতি জনগোষ্ঠী নিজস্বকৈ আমি সুকীয়াকৈ তেওঁলোকে ষ্টল বনাই দিয়া হৈছে আৰু আমি আশা ৰাখিছোঁ তথা উত্তর পূর্বাঞ্চল বসবাস করা প্ৰতিটো জাতি জনগোষ্ঠী আমার জনগোষ্ঠীটির ভিতর থকা যিখিনি প্রতিভা বা সংস্কৃতিমূলক নৃত্য বা আমার খাবার যেডিশনল যে ফুডব বহুতে জানি পে বহুতে নজানি পেতে তারি আসল মিচিংসে যে মিচিং ফেস্টিভেল করে জাতীয় জীবনের সাংস্কৃতিক কথা বা অন্যান্য তেওঁলোকে ডিসপ্লে করে আজি বিশ্ব তেওঁলোকে মানে সুনাম করিয়াবলে সক্ষম হয়েছে বড়ো ফেস্টিভেল করা হয়েছে তাৰিখ তারিখ আজি যে মিসিং ফেস্টিভেল রাভা ফেস্টিভেল কার্বি ফেস্টিভেল ঠিক তে ধরনেরূপ হিসাবে সদৌ গোর্খা ছাত্র সন্তার প্রচেষ্টা পৰা উনিশ প্ৰথমবাৰৰ বাবে ডিবগৈ অনুষ্ঠিত হয়েছিল আর এইবার গুৱাহাটীৰ মাজমজিয়া খানাপাড়াত আজি ভেটে ফিল্ডত আমি অনুষ্ঠিত করবলে আয়োজক মণ্ডলী আমি উঠি পৰি লাগি আছো আর আমি খুব খুবই আশাবাদী বিশেষ গুৱাহাটীৰ এন্টার গুহাটীর যানখানি মহিলা সমিতিব আছে মহিলা যি যেনে আমাক আছে সহযোগিতা আগবঢ়াইছে তেওঁলোকে কৈছে যে আমি গুৱাহাটী মাজমজিয়াত আমি প্ৰায় লাখৰো অধিক গোৰ্খাসকলক বসবাস কৰোঁ কিন্তু কোনোদিনেও তেওঁলোকে আজি শদিয়া বা ধুবুৰী গোৰ্খাসকলৰ তেওঁলোকৰ সমন্বয় বা তেওঁলোকে মিল মিলাৰ এটা সুবিধাই নাপায় আচলতে কিন্তু আজিৰ তাৰিখত তেওঁলোকৰ আজি চোতালত যেতিয়া অনুষ্ঠান কৰা হৈছে কৰা হৈছে তেতিয়া তেওঁলোকে স্বতঃস্ফুটভাৱে আৰু আমি তেওঁলোকৰ জন আমি নাগৰিক হ'ব পাতিছিলোঁ আজি প্ৰায় প্ৰায় পঞ্চাছটামান মহিলা সমিতিৰ টীমে আহি আজি অংশগ্ৰহণ কৰিছে আৰু গুৱাহাটীৰে পঞ্চাছটাকৈ অধিক মহিলা সমিতি আৰু ছাত্ৰ সংগঠন বা গোৰ্খা সন্মিলন সাহিত্য সভা পৰিসংঘবোৰ বেলেগেই তেওঁলোকে নেতাকৰ্মী আহিছে তাতকৈ ইণ্টাৰেষ্টিং কথাটো হ'ল সদৌ অসম গোৰ্খা ছাত্ৰ সন্থাৰ কৰ্মকৰ্তা আহিবই লাগিব তেওঁলোকৰ অধিৱেশন কিন্তু স্বতঃস্ফূতভাৱে ইমান ব্যস্ততাত থকা মহানগৰীৰ মহিলাখিনি যে নিজৰ ট্ৰেডিশ্যনেল ড্ৰেছত ওলাই আহি যেনেধৰণে নাচিছে গাইছে নিজৰ সংস্কৃতি প্ৰদৰ্শন কৰি উঠি অহা নৱপ্ৰজন্মক যে সংস্কৃতি যে প্ৰিজাৰ্ভ কৰিব লাগিব সেই কথাখিনি শিকাবলৈ তেওঁলোকে যিখিনি সহায় কৰিছে তাৰ কাৰণে কিন্তু মহিলা সমিতিক মই বিশেষ ভাৱে ধন্যবাদ দিব লাগিব আৰু এই চাৰিটা দিনেই আচলতে বৈণাট্য কাৰ্যসূচীৰে অনুষ্ঠানটো সম্পন্ন হ'ব চাবি দুদিনা আমাৰ এনেধৰণে দিনত দিনৰ ভাগত দুটা ষ্টেজ কৰা হৈছে দিনৰ ভাগত আমাৰ ডান্স হ'ব বিভিন্ন ধৰণৰ চাংগিনী মাৰনি আৰু তেনেধৰণে আপোনাৰ চেবৰুং তাৰপিছত ডমফু চেল' তেনেকুৱা ধৰণৰ বহুত নৃত্যবোৰ আছে আমাৰ ট্ৰেডিচনেল নৃত্যবোৰ আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ